Hey guys, Nasrin's vlogger, Anya's vlogger. I am your local look. So, I am going to ask you, I am your local bhale ase. Moru bhal Allah ekot. I am your local duat. Aji hol budhbar, 28 tarikh. Aro etia moi hoy uthi etu vlog start korisu. Hoy uthi na hol apan time hol utha. Etia etu vlog moi start korisu. Guys, aji moi office nongolu etia morning video korisu. Moi morning mone etia bahut time hoy gol. Etia morning hoy ga na 12tai bajile. মাতকন মান কিবাটা হৈ গৈছে অফিচ নগলো মানে মডম বহুত বেছি ব্যাক পেইন হৈছে মানে অফিচত বহুত বহি থকা হৈছে যে এটো কাৰণে আৰু প্লাস এ নামাজো পহি থকা হৈছে যে অকনমান এটো কাৰণে অকনমান মই ব্যাক পেইন হৈছে ৰমজান মাত অকনমান গাটো ওপৰত হৈ থাকে উপায় নাই সব স্কেডিউলটো চেঞ্জ হৈ যায় যে তাতে ইমান বিজি হৈ থকা যায় সব ফেলৰ পৰা সেইটো কাৰণে এতিয়া উঠিলোঁ উঠি মই একো কৰাই নাই বহি আছোঁ বহি অকণমান ৰেষ্ট লৈ আছিলোঁ এনেই এতিয়া যাম আৰু গা চাব ধুই ল'ম ধুই নামাজ পঢ়িম তাৰপিছত ইয়াচিন চূড়া পঢ়িম ইয়াচিন খতম দিম মানে ৰোজা মানে যোনদিনাখন কদৰ হ'ব সেইদিনাখন খতম দিম বুলি ভাবি থৈছোঁ তো সেইটো কাৰণে পঢ়ি আছোঁ সেয়াও পঢ়িবলৈ আছে এতিয়া পঢ়িমগৈ আৰু কুৰআন খতমো হ'ব একেদিনতে হ'ব আৰু চ' সেইটোৱে সেইটো কাৰণে এতিয়া ভাবিছোঁ উঠি যাওঁ নামাজ পঢ়ি লওঁ জোহৰ পঢ়ি আৰু ইয়াচিন চূড়া পঢ়ি থাকোঁগৈ তাৰপিছত আকৌ ইফতাৰি বনাবলৈ হ'বই যিহেতুকে একদম কিবা লাগি গৈছে গৈ বিষাই থাকিলে বহুত অশান্তি লাগে ৰাতি শুবই পৰা নাই মই চেহেৰি কৰাৰ পিছতহে শুইছোঁ তাৰ আগত মই শুবই নোৱাৰিলোঁ পেইন হৈ আছে আৰু নামাজ পঢ়ি আছিলোঁ অলপমান তাৰপিছত দুৱা দুৱাত পঢ়িলোঁ তাৰপিছত অকণমান বিচনাত পৰিলোঁ শুম বুলি কিন্তু নোৱাৰিলোঁ চেহেৰি খাইহে শুব পাৰিলোঁ একেবাৰে এতিয়াৰ পৰাই ষ্টাৰ্ট কৰি দিওঁ তেনেহ'লে চাই থাকিব আজি মই কিবা এটা আছে কি আপোনালোকক ৰেচিপিও দিব পাৰোঁ দেই স্নেক্স চ' চাবচোন ভাবিছোঁ কিবা এটা বনাম বুলি যদি সময় সুবিধা চব মিলে তেনেহ'লে বনাম আৰু যিহেতু আজি ঘৰত আছোঁ ভাবিলোঁ দুটামান কাম অকণমান আগবঢ়াই লওঁ চ' বাবুক মাতিলোঁ বাবু আহিলে এতিয়া সি পাইপ পাত দি এফালে লৈ আনিছে বাহিৰলৈ উলিয়াই আৰু ফুলবোৰ যোনবোৰ বেয়া হৈছে সেইবোৰ ছিঙি দিছে আৰু টামবোৰ এইকেইদিন বৰষুণত পানী পৰি একদম কিবা হৈ গৈছে লেতেৰা পূৰা বোকা বোকা হৈ গৈছে চ' সেইটো কাৰণে সেই পানীবোৰ সি চব পানী দি গোটেই বোকাবোৰ চাফা কৰি দিছে আৰু পাতবোৰতো অলপ বোকা চিটিকনি পৰিছে সেই চিটিকনিবোৰো সি চাফা কৰি দিছে পূৰা আৰু মই য'ত টাবখিনি থৈছিলোঁ তাত মানে এনেকৈ পৰুৱাই পূৰা বালিবোৰ তলফালৰ পৰা উলিয়াই আনিছে চ' সেইটো কাৰণে সেইখিনি জেগাত ভাবিছোঁ নথওঁ ভিতৰলৈ অকণমান ভৰাই দিম কিয় জানো ইমান পৰুৱা হৈছে চবতে পৰুৱা হৈছে পানী বাঢ়িছে কাৰণে চাগে পৰুৱা হৈছে নেকি আবায়ো কৈছে সেইবুলি পৰুৱা বুলি এইটো টাইমত হয়ে পানী বাঢ়িলে আৰু সেই পাতবোৰ চাফাকৈ ধুৱাই দিছোঁ আৰু টাববোৰো মোচাই দিছোঁ আৰু এই যিবোৰ দেখিছেনে আপোনালোকে পৰুৱাই মাটিৰ বালি চব উলিয়াই থৈছে সেইখিনি বাবুৱে চাফা কৰি দিব পূৰা আৰু টাববোৰ পূৰা চাফা যেতিয়া হৈ যাব তেতিয়া ভিতৰলৈ ভৰাই দিম মই এই কিনাৰত দুটা পুলি দি থোৱা আছে যোনকেইটা পানী মাৰিছে সেইকেইটা নহয় ইফালে দুটা আছিলে সেইকেইটা মানে একদম মৰি গৈছিলে ভবাই নাই মই হ'ব বুলি কিন্তু এতিয়া যিহেতু বৰষুণ দিলে পূৰা বৰষুণৰ পানী পাই অলপ অলপকৈ নতুনকৈ পাত ওলাইছে চ' ভাল লাগিছে মনটো মোৰ সেইকেইটা হ'ব যেন লাগিছে আৰু চাওঁ কি হয় হ'লে দেখাম বাৰু সেইকেইটা মামীৰ পৰা আনিছিলোঁ মই কাকজানৰ পৰা মামীৰ পৰাই অনা এই বহুতখিনি ফুল আছে তাত যি তলত যে যিখিনি আছে চব মামীৰ পৰাই অনা হয় সেইকেইটা চ' এইবোৰ বাবু এতিয়া ধুই ধুই এইফালে লৈ আনিছে এইফালে মানি প্লেণ্টটো মোৰ গ্ৰ' হৈছে টাবত যোনটো দি থোৱা আছে আৰু সেই ঢেকীয়াটো হৈছে যোনটো এনেকৈ ডাঙৰকৈ হৈছে ঢেকীয়াটো সেইটো হৈছে তাৰপিছত সেইবোৰৰে তেনেকৈ আৰু হৈ আছে লাহে লাহে এটাতকে ফুল আৰু যিহেতু টাইম নাপাওঁ সদায় সেইটো কাৰণে ঘৰত যেতিয়া আছোঁ কাম দুটামান আজি যিমানকেইটা পাৰোঁ আগবঢ়াই থওঁ তেতিয়া মোৰ সুবিধা হ'ব কাৰণ অকলে চবফালে মেইনটেইন কৰিবলৈ বহুত দিগদাৰ অফিচ যাব লাগে তাৰপৰা যি ঘৰত আহি চব মিলাব লাগে আকৌ ইফতাৰ ৰমজান মাহটো এনেও টাইম টেবুল বহুত দিগদাৰ হয় মিলাবলৈ তাতে গাটোও এতিয়া ঠিক লগা নাই চ' সেইটো কাৰণে আৰু তেনেকৈ মিলাই মেলি চলি থাকিব লাগিব অন্যটো উপায় নাই চ' এতিয়া চবফালে চব কামত লাগি আছে
এতিয়া সবফালে সব কামে কামে লাগি আছে আৰু মই পঢ়ি আছোঁ ইয়াছিন চূড়া যিহেতু খতম দিম চ' সেইটো কাৰণে পঢ়ি আছোঁ আৰু মই একো কাম কৰা নাই অকল বনামহে কাৰণ মোক যে মনা কৰি থৈছে কাম কৰিবলৈ একো পিঠিটো বিষাই আছে যে কাম চাম কৰি থাকিলে হাঁৱলিলে মোৰ বেছি বিষ হয় চ' সেইটো কাৰণে মই সেইবোৰ নকৰোঁ অকল বনাম কাৰণ বনাওঁতে যিহেতু মই থিয়হে বনাব লাগে চ' সেইটো কাৰণে প্ৰব্লেম নাই ইফতাৰি বনাবলৈ যাম মই কিটচেনলৈ একেবাৰে এতিয়া মই সিমান টাইমলৈকে ইয়াছিন চূড়া পঢ়ি থাকোঁ মই আহি গ'লোঁ কিটচেনলৈ আৰু ফাৰ্ষ্টে মই পাতি দিছোঁ দুটা আলু বইল কাৰণ এতিয়া মই বনাম ভাবিছোঁ আলু পুলি আৰু চলে বনাম এয়া চলে তিয়াই থৈছোঁ চলে বনাম আলু পুৰি আলুটো বইল পাতি থৈছোঁ আৰু এইফালে পাতি দিওঁ মই কাষ্টাৰ্ডকণ কাৰণ সেইখন ঠাণ্ডা হ'বলৈ টাইম লাগে তাৰপিছত এটা এনেকৈ বনাই থাকিম বাৰু এতিয়া মই বনাব লৈছোঁ কাষ্টাৰ্ড চ' সেইটো কাৰণে ফাৰ্ষ্টে গাখীৰখিনি মই অকণমান গৰম কৰিছোঁ এটা উতল যেতিয়া আহিব তেতিয়া কাষ্টাৰ্ড আৰু ঠাণ্ডা গাখীৰত অকণমান কাষ্টাৰ্ড ফেটি বাতিটোত থৈ দিছোঁ যেতিয়া এইটো এইখিনি মই ফেটি থৈছোঁ আৰু যেতিয়া ইয়াত গাখীৰটো উতল আহিব তেতিয়া কাষ্টাৰ্ডখিনি মই তাত দি দিম অলপ অলপকৈ দি লৰাই থাকিম এয়া দি দিলোঁ দিয়াৰ পিছত লগালগ ক্ৰিমি টেক্সাৰ হৈ আহিলে আৰু এইটো যোনটো কাষ্টাৰ্ড হয় ন বহুত বেছি ভাল হয় এইটো কিহৰ আছিলে পাহৰিলোঁ মই আছে মোৰ ওচৰত এতিয়া অলপ বহুত বেছি ক্ৰিমি হৈ যায় বস্তুটো চ' কাষ্টাৰ্ড হৈ গ'ল ফ্ৰিজত ভৰাই থৈ দিলোঁ আৰু এয়া মই বনাব লৈছোঁ চলে চ' সেইটো কাৰণে পিঁয়াজটো মই পিহনাত পিহি লৈছোঁ আৰু চলে তিয়াই থোৱাই আছিলে আৰু আলু পুৰি বনাম যিহেতু চ' আলু ভাঙি লৈছোঁ এটা টাইমত ৰমজান মাহত বহুতকেইটা কাম কৰি থকা হয় একেলগে চ' এয়া মই বনাব লৈছোঁ চলে আৰু চলেটো মই একদম যোনটো হোটেলত হয় যেনেকুৱা অলপ ব্ৰাউন কালাৰ টাইপ সেইটো কালাৰ কৰিবৰ কাৰণে আপোনালোকে কি কৰিব পিঁয়াজটো দিয়াৰ আগত তেলত অকণমান চেনি দিব যেনেকৈ পোলাও বনাওঁতে আমি দিওঁ কালাৰ আহিবলৈ চেনিটো যেতিয়া অলপ জ্বলিব এনেকুৱা টাইপ হ'ব তেতিয়া আমি পিঁয়াজ দি দিম তেতিয়া কালাৰটো অলপ ব্ৰাউনিছ হৈ যায় চাহপাত পানী নিদিলেও হৈ যায় এনেকৈ চাহপাত পানী দিও সেইটো ব্ৰাউন কৰিব পাৰে কিন্তু মই চাহপাত পানী নিদিয়াকৈ অলপ ইজিকৈ কৰিবলৈ বিচাৰিছোঁ চ' এতিয়া মই পিঁয়াজখিনি দিলোঁ ইয়াতে আৰু পিঁয়াজখিনি দি ভালদৰে পিঁয়াজখিনি আমি ভুনিব লাগিব দেখিছেনে লগালগ পিঁয়াজৰ কালাৰটো চেঞ্জ হৈ গৈছে এনেদৰে বনাই চাবচোন তেতিয়া কালাৰটো খুব ধুনীয়া হয় চলিৰ এতিয়া পিঁয়াজখিনি মই ভালদৰে ভুনি লৈছোঁ তাৰপিছত মচলাখিনি ৰেডি কৰি লওঁগৈ এতিয়া মচলা মই ইয়াত দিব লৈছোঁ নিমখ অকণমান হালধি গুড়ি ধনিয়া গুড়ি জিৰা গুড়ি আৰু অকণমান ৰেড চিলি আৰু দিছোঁ চলি মচলা সেয়া মচলা মই ল'লোঁ তাত প্লেটখনত উলিয়াই লৈছোঁ আৰু পিঁয়াজটো ইমানটো যেতিয়া ভুনি হৈ গ'ল তেতিয়া মই দি দিছোঁ আদা নহৰু আৰু তেলটো পিঁয়াজে শুহি লয় পিহি দিলে চ' তেলটো শুকান লাগিছে কিন্তু এইটো নহয় যে তেল কমকৈ দিছোঁ তেল জোখতে দিয়া আছে আৰু ইয়াতকৈ বেছিকৈ তেল দিলেও তেলটো পিঁয়াজে শুহিয়াই ল'ব চ' আদা নহৰুখিনি দিওঁ অকণমান টাইম ভুনিব লাগিব যাতে আদা নহৰু কালাৰটো চেঞ্জ হয় আৰু এটা ভাল স্মেল আহে তেতিয়ালৈকে আমি ভুনি থাকিব লাগিব এয়া হৈ গ'ল তাৰপিছত মই দি দিলোঁ মচলাখিনি মচলাখিনি দিওঁ মই অকণমান ভুনি লৈছোঁ তাৰপিছত মই দি দিম ইয়াত যিখিনি মই তিয়াই থৈছোঁ বুটখিনি সেইখিনি ইয়াত দি দিম দি আৰু পানী দি দিম পানী যিমানটো মোক লাগে সিমানটোৱে মই দিম কাৰণ পানী মই আৰু পিছত এড নকৰোঁ যিখিনি পানী দিম তাৰে শুকাই যিমানটো লাগিব সিমানটো থৈ দিম আৰু পানী অকণমান সৰহকৈ দিব লাগে কাৰণ সিজিবলৈ অকণমান টাইম লাগে যিহেতু দেখি পাইছেনে কালাৰটো অলপ চেঞ্জ হৈছে আৰু এতিয়া মই এটা দি দিছোঁ ওপৰতে কাচুৰি মেথি অকণমান দি চিটি মাৰি দিলোঁ আৰু এয়া মই বনাব লৈছোঁ আলু পুৰি কাৰণে মই দুটা আলু মেচ কৰি ল'লোঁ তাৰপিছত তাত মই দিছোঁ অকণমান কাচুৰি মেথি বহুত ধুনীয়া স্মেলটো আনে আৰু তাৰপিছত মই দিছোঁ অকণমান নিমখ বহুত বেছি টেষ্টি হৈছিলে আলু পুৰিটো আপোনালোকে এনেকৈ এবাৰ ট্ৰাই কৰি চাব তাৰপিছত মোক ক'ব সুদা চাহ দিও বহুত ভালকৈ খাব পাৰি মানে ৰাতিপুৱা ব্ৰেকফাষ্টত বনাবলৈ বহুত বেছি ভাল ইজিও হয় আৰু খাবলৈ বহুত টেষ্টি হয় তাৰপিছত মই দিলোঁ অকণমান জলকীয়া গুড়ি আৰু অকণমান শালিগুড়ি সেয়া দিলোঁ দি ইয়াত মই দি দিছোঁ আটা আটা মই যিমানটো লাগে সিমানটো দিম ময়দা দিও বনাব পাৰে আপোনালোকে মই আটা দিয়ে বনাইছোঁ তাৰপিছত আটা দিয়াৰ পিছত মই ভালদৰে আটা আৰু আলু যিখিনি আছে গোটেই বস্তুখিনি মিক্স কৰি লৈছোঁ হাতেৰে মোহাৰি মোহাৰি মই বস্তুখিনি এটাই কৰি পেলাম মানে যেনেকৈ আটাটো বেলেগ হৈ আছে সেইটো নাইকিয়া কৰি দিম আৰু গোটেইখিনি আলুত লাগ খাই যাব সিমানখিনি লাগে আমি হাতেৰে কৰিব লাগিব অকণমান তাৰমানে তেতিয়াহে বস্তুটো ভালকৈ ডোটো বনায় আৰু অকণমান মই দি লৈছোঁ ৰিফাইন তেল বেছি দিয়া নাই একদম নামমাত্ৰা দিছোঁ এয়া দেখিছেনে গোটেইখিনি বস্তু এতিয়া ভালদৰে মিলি গ'ল আৰু যিহেতুকে পুৰি বনালে আমি সদায় কুহুমীয়া গৰম পানী দিব লাগে একদম নামমাত্ৰা ঠাণ্ডা আৰু অকণমান গেছত দিয়ে পানীটো নমাই দিব লাগে তেতিয়া পুৰিটো ফুলে আৰু ডোটো অলপ টানকৈ ৰাখিব লাগে তেতিয়াও পুৰিটো ফুলে
ঢিলা দৈ হ'লে পুৰিটো অলপমান খুলিবলৈ দিগদাৰ হয়। চ' এতিয়া মোৰ হৈ গ'ল হাতেৰে যিমানখিনি কৰিবলগীয়া আছিলে পানী দিয়াৰ আগত কাম কৰিলোঁ। এতিয়া মই পানী দি আছোঁ অকণ অকণকৈ, পানী যিমানটো লাগে সিমানটোহে দিম, বেছি পানী নিদিওঁ কাৰণ যিহেতু আলু দিয়া আছে ন, আলুত পানী অলৰেডি আছে। চ' অলপ পানী দি মই এইটো ভালকৈ মোহাৰি লওঁ। হৈ গৈছে মানে, আজি মই এটা বস্তু বনাম, সেইটো হ'ল ইয়াত যোনটো কোটিং হয় সেইটো মই এতিয়া বনাই থৈছোঁ, আৰু সেইটো বনাম মই ব্ৰেড দি। আজি পকৰি নবনাওঁ, পকৰি সলনি এইটো বনাম, কিন্তু এইটো ৰেচিপি মই দিব নোৱাৰিম, ব্ৰেডটো কাটি লৈছোঁ এনেকৈ। এইটো ৰেচিপি মই দিম নিদিয়া নহয়, নেক্সট আকৌ বনালে দিম। আজি অকল আলু পুৰি ৰেচিপিয়ে দিছোঁ, নিদিওঁ মানে কি হ'ল, মই যেতিয়া মানে ষ্টাফিংটো বনাইছিলোঁ তেতিয়া মই ভিডিঅ' কৰিব নহ'লে নহয়, সেইটো কাৰণে দিব নোৱাৰি, মই ষ্টাফিংটোৱে ভিডিঅ' নকৰিলোঁ কিন্তু ভিডিঅ' কৰিম মই, সেইটো কাৰণে কেনেকৈ বনাওঁ অকল প্ৰচেছটো দেখাম, আৰু ফুল ৰেচিপিটো মই দিম পিছত। ডোটো বনাই মই অকণমান টাইম থ'লোঁ, সিমান টাইম মই বেলেগ এটা কাম কৰি ল'লোঁ। তাৰপিছত এতিয়া মই খুব বেছি 15 মিনিট থ'লোঁ, কাৰণ তাতকৈ বেছি থ'বলৈ মোৰ ওচৰত টাইম নাই, দৌৰাদৌৰি কৰি আছোঁ। এতিয়া মই এটা এটাকৈ ৰাউণ্ড কৰি লৈছোঁ, অকণমান মই ডাঙৰ ডাঙৰকেই লৈছোঁ যিহেতু পুৰিটো মই অকণমান ডাঠকেই বনাম, বৰ বেছি পাতলাকৈ নবনাওঁ। সেইটো কাৰণে মই যি মোৰ যিকেইটা লাগে মই ফাৰ্ষ্টে সেইকেইটা ৰাউণ্ড কৰি কৰি ময়দা অকণ অকণ সানি থৈ গৈছোঁ, তেতিয়া বেলিবলৈ সুবিধা হয় আৰু লাগি নধৰে হাতত, কামটো অকণমান সহজ হৈ যায় তেনেকৈ কৰিলে। চ' আপোনালোকে এনেকৈ ট্ৰাই কৰিবচোন, আৰু যদি ট্ৰাই কৰে মোক কমেণ্ট কৰি জনাবলৈ একদম নাপাহৰিব যে আপোনালোকে বনাই কেনেকুৱা পালে বা খাই কেনেকুৱা পালে। মই পিছে খাই বহুত বেছি ভাল পালোঁ, বহুত বেছিয়ে ভাল লাগিলে খাই মোৰ। চ' সেয়াই এতিয়া ৰাউণ্ড কৰি কৰি থৈ গৈ আছোঁ আৰু, আৰু মোৰ গোটেই কামবোৰ কৰি হৈছেই, এনেকুৱাতে এওঁ আহি গ'ল, আহি মোক এতিয়া অকণমান ভিডিঅ' কৰি দিছে আৰু, নহ'লে মই ক'ম যে ভিডিঅ' কৰি নিদিওঁ বুলি, এতিয়া মোক ভিডিঅ' কৰি দি আছে। মই কৈছোঁ এতিয়া মোক নালাগে, অকণমান ৰখি কৰি দিবা, নাই এতিয়াই কৰিছে, জোকাই আছে মোক। চ' মই এতিয়া বেলি আছোঁ পুৰিখিনি, কিন্তু মোৰ বহুত বেছি দৌৰাদৌৰি হৈছে। চ' মই সেকিবলৈ ভাজিবলৈ কাৰণে দিলোঁ এওঁক, ভাজি ল'লে পুৰিখিনি, এইয়া বৰ ধুনীয়াকৈ ভাজিছে দেখিছেনে, পূৰা গোল গোল হৈছে। মই বোলো বা শিকি গ'ল দেই ল'ৰাটোৱে পুৰি ভাজিবলৈ, ধুনীয়াকৈ ভাজি আছে পুৰিটো, আৰু অকণমান হালধি দিয়া কাৰণে কালাৰটো ধুনীয়া হয়, খাবলৈ মন যায় দেখিলে, বগা বগা নহয়। আৰু এইটো নতুন ডিছ বনাম যে কৈছিলোঁ সেইটো হ'ল, এইটো ৰেচিপি দিয়া নাই, বেয়া নাপাব কাৰণ একদম টাইম নহ'লে, আৰু এয়া টাৱাত দিয়াৰ পিছত, আৰু এয়া একেবাৰে শেষৰ লুকটো, ওপৰত অকণমান মেয়নিজ আৰু চচ দি মই গাৰ্নিচিং কৰি দিছোঁ। চ' সেয়া, আৰু এয়া মোৰ টেষ্টি টেষ্টি আলু পুৰি হৈ গ'ল ৰেডি। এতিয়া ইফতাৰ কৰিলোঁ, অকণমান টাইম হ'ল, ইফতাৰ কৰি মই ফাৰ্চি বাইদেউ ঘৰলৈ গৈছিলোঁ, বিজুলী মাৰ দেখি ধুমা ধুম দৌৰি দৌৰি গুচি আহিলোঁ, এতিয়া ফুপাইছোঁ পূৰা, আৰু ইমান বিজুলী মাৰিছে, বহুত বতাহ চতাহ মাৰিছে, আকৌ বতৰ বেয়া হৈ গ'ল, আকৌ বতৰ বেয়া, এতিয়া পূৰা বিজুলী মাৰিছে, বিজুলী মাৰিলে মোৰ বহুত বেছি ভয় লাগে নে, সেইকাৰণে বৰষুণ দিছে নেকি ন এতিয়া পূৰা, অঁ বতাহ বৰষুণ বিজুলী চব আহিছে, আৰু যদি কিবা কৰোঁ দেখাম আৰু, নহ'লে আৰু জানো কি কৰিম। চ' হি গাইজ, এতিয়া বতাহ ধুমুহাও শেষ হ'ল আৰু মই আহি গ'লোঁ নামাজ পঢ়িবৰ কাৰণে। এইটো ব্লগ মই লগতে শেষো কৰিলোঁ, আশা কৰোঁ আপোনালোকে চাই ভাল পাব, যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব একদম নাপাহৰিব। থেংক ইউ।